এক অসহনীয় যন্ত্ৰণা। বহুদিন তোমাৰ সৈতে বহি কথা পতা নাই। কামৰ শেষত তোমাৰ সৈতে কালিলৈ একেলগে এসাঁজ খাম বুলি কৈছিলো। পিছে সেয়া আৰু সম্ভৱ নহ'বগৈ আই। সমগ্ৰ শৰীৰত মোৰ যেন জুই জ্বলি উঠিছে। প্ৰতিটো অংগ বিষত জৰ্জৰিত হৈ পৰিছে। ৰক্তক্ষৰণে মোক অৱশ কৰি পেলাইছে। কঁকালৰ পৰা তলচুৱা ভাঙি মুচৰি থৈ গ'ল। তুমি জানা, বিট চকু নহ'লে মই নেদেখো। যুঁজত কাজ দুখন গুৰি হৈ গ'লো মা। মোৰ দুচকু তেতিয়া কেৱল আন্ধাৰ আৰু আন্ধাৰ। কিন্তু মই অনুভৱ কৰিছো মোৰ সৰ্বশৰীৰ লুণ্ঠিত হ'ল। ঢাকি ৰখা লাজবোৰ বজৰুৱা পণ্য যেন হ'ল। তোমাক দিয়া কথা ৰাখিব নোৱাৰি মই। মোৰ জাবৰ হ'ল। কিমানক যে মৃত্যুৰ মুখৰ পৰা টানি আনিলো, কিমানক যে শাৰীৰিক যাতনাৰ পৰা মুক্তি কৰিলো। আজি পিছে মোক কোনেও সহায় কৰাৰ সময় আৰু নহ'ব। মোৰ জাবৰ হ'ল আই। মানুহৰ ৰূপত ইহঁত পিশাচ হৈ আহিছিল। আদিম তাৰণাত বলিয়া পিশাচ। মোৰ মাংস পেশীবোৰ ডকচি ডকচি খালে। মোৰ প্ৰতিডাল হাড় চুৰমাৰ কৰি পেলালে। তোমালোকে মোক চাব নোৱাৰিবা, নাচাবা মোক। দেখিলে কষ্ট পাবা। মোক এতিয়া আৰু মই যেন নেদেখি এটা কেৱল বৃশ্চিক মাংসপিত্ত। বৰ যন্ত্ৰণাই, বৰ যন্ত্ৰণা। শৰীৰত অবৰ্ণনীয় যন্ত্ৰণা। সিহঁতে মোৰ উশাহ বন্ধ কৰি থৈ গ'ল। বিদায় মাগিলো আই, বিদায়। বহুদূৰ বাট বাকী থাকি গ'ল। বিদায় পৃথিৱী, বিদায়।